নমস্কাৰ বন্ধুসকল, মই আজি আকৌ আপোনালোকৰ মাজত নতুন এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো হৈছে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড পাৰ্ট 2। আমি যোৱা পাৰ্টত আমি মাইক্ৰ'ছফ্ট ৱৰ্ডৰ ফাৰ্ষ্ট পাৰ্টটো দিছিলোঁ। এতিয়া তাৰে নেক্সট পাৰ্টটো আৰম্ভ কৰিবলৈ লৈছোঁ। আমি এই দ্বিতীয় খণ্ডটোত কেনেকৈ টেক্সটবিলাক টাইপ কৰাৰ পিছত কেনেকৈ এডিট কৰা হয় এই ভিডিঅ'টোৰ জৰিয়তে ভালকৈ দেখাই দিম। আমি কেনেকৈ টেক্সট টাইপ কৰিব লাগে, কেনেকৈ এডিট কৰিব লাগে, কেনেকৈ কালাৰ চেঞ্জ কৰিব লাগে, কেনেকৈ ফন্ট ষ্টাইল চেঞ্জ কৰিব লাগে, কেনেকৈ লেটাৰটো ইনক্ৰিজ ডিক্ৰিজ কৰিব লাগে, এই ভিডিঅ'টোৰ জৰিয়তে মই ভালকৈ দেখাই দিম। বন্ধুসকল, আপোনালোকে কোনেও যেন ভিডিঅ'টো স্কিপ নকৰে। ভিডিঅ'টো যদি স্কিপ কৰে তেনেহ'লে কিছুমান বস্তুবোৰ শিকিব নোৱাৰিবা। আপোনালোকে কম্পিউটাৰ এডুকেশ্যন চেণ্টাৰত যেনেকৈ শিকিব পাৰা, যদি মনোযোগেৰে চাই এই ভিডিঅ'টোত আপোনালোকে ভালকৈ শিকিব পাৰিবা। সময়টো নষ্ট নকৰাকৈ মই ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগত যদি এতিয়ালৈকে কোনোবাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰক, লাইক কৰক, শ্বেয়াৰ কৰিব। মই প্ৰতিদিনে আপোনালোকৰ মাজত এনেকুৱা ভাল ভাল ভিডিঅ' লৈ আনি থাকিম। বন্ধুসকল, প্ৰথমতে আমি মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডটো অপেন কৰি ল'ব লাগিব। মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড প্ৰগ্ৰামটো অপেন কৰি ল'ব লাগিব। এইটো কেনেকৈ অপেন কৰিব মই দেখুৱাই আছোঁ। মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডটো অপেন কৰিবৰ বাবে আমি প্ৰথমতে ষ্টাৰ মেনুত ক্লিক কৰিব লাগিব। এইটো হৈছে ষ্টাৰ মেনু। ষ্টাৰ মেনুত ক্লিক কৰাৰ পিছত আমাৰ প্ৰগ্ৰামবিলাক ইয়াত এপিয়াৰ হৈ আহিব। আমি এনেকৈ স্ক্ৰল ডাউন কৰিব লাগিব। এনেকৈ স্ক্ৰল ডাউন কৰিলে আমি মাইক্ৰ'ছফ্ট অফিচটো পাবা। স্ক্ৰল ডাউন আমি কেনেকৈ কৰিব মই দেখুৱাই আছোঁ। ইয়াত চাওক বন্ধুসকল, এইটো হৈছে মাউচ। এইটো হৈছে স্ক্ৰল বুটম বুলি কওঁ, আমি হুইলাৰ বুলিও ক'ব পাৰা। এই স্ক্ৰলটো আমি আপ ছাইডত টানি আনিব লাগিব, আপ ডাউন কৰিব পৰা। আমি স্ক্ৰল ডাউন কৰি ল'ব লাগিব। ইয়াৰ পিছতে আমি মাইক্ৰ'ছফ্ট অফিচটো বিচাৰি পাম। মাইক্ৰ'ছফ্ট অফিচ পোৱাৰ লগে লগে আমি ইয়াত ছিংগল ক্লিক কৰিব লাগিব। এনেকৈ ছিংগল ক্লিক কৰক। ছিংগল ক্লিক কৰাৰ পিছত আমি ইয়াৰ পৰা যিটো লাগে এইটো চুজ কৰি ল'ব লাগিব। কাৰোবাৰ যদি মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড 2003 হয় তেনেহ'লে 2003, আৰু কাৰোবাৰ যদি মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড 2007 হয় তেনেহ'লে 2007টো ছিলেক্ট কৰি ল'ব। মোৰ ইয়াত দুটাও আছে, মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড 2003ও আছে, মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড 2007ও আছে। চাওক বন্ধুসকল, ইয়াত দেখিবলৈ পাবা এইটো হৈছে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড 2003 আৰু এইটো হৈছে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড 2007। মই মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ড 2007টো অ'পেন কৰিম। ইয়াত ক্লিক কৰাৰ লগে লগে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডৰ উইণ্ড' খোল খাব। মই ক্লিক কৰিছোঁ। মই ক্লিক কৰাৰ লগে লগে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডৰ উইণ্ড'টো অ'পেন হৈছে। এইটো হৈছে মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডৰ উইণ্ড'। বন্ধুসকল, মই মাইক্ৰ'ছফ্ট অফিচ ৱৰ্ডৰ পাৰ্ট 1 ভিডিঅ'টোত এইবিলাকৰ বিষয়ে ইন্ট্ৰডাকশ্যন কৰি দিছিলোঁ। কোনটোক আমি মেনু বাৰ বুলি কওঁ, কোনটোক আমি টাইটেল বাৰ বুলি কওঁ, কোনটোক আমি ফাইল মেনু বুলি কওঁ, এইবিলাক ভালকৈ বুজাই দিয়া হৈছিল। বন্ধুসকল, এইটো হৈছে ফাইল মেনু। ফাইল মেনু আমি নিউ ফাইল ল'ব লাগিলে নিউ ফাইল ল'ব পাৰিব, অ'পেন কৰি চাব লাগিলে অ'পেন কৰি চাব পাৰিব। এনেকৈ বহুতো অপশ্যন আছে ইয়াত। ছেভ কৰিব লাগিলে ছেভ কৰিব পাৰিবা, ছেভ এছ কৰিব লাগিলে ছেভ এছ কৰিব পাৰিবা, প্ৰিণ্ট কৰিব লাগিলে প্ৰিণ্ট কৰিব পাৰিবা। এতিয়া চাওক কেনেকৈ আমি টেক্সট টাইপ কৰিব। টেক্সট টাইপ কৰাৰ কাৰণে আমি প্ৰথমতে কি কৰিব লাগিব, যিকোনো কিতাপ বা যিকোনো এনে কাগজ লগত ৰাখি আমি চাই টাইপ কৰিব পাৰা। কেনেকৈ টাইপ কৰিব ইয়াত চাওক, মই অলপমান টাইপ কৰি দেখুৱাই আছোঁ। জাষ্ট আপোনালোকক বুজাবৰ বাবে মই কেইটামান ৱৰ্ড বা চেণ্টেঞ্চ টাইপ কৰিম। কিছুমান বাক্য ইয়াত টাইপ কৰিম।
কলন ইয়াৰ পিছত এতিয়া আমি প্যাৰাগ্ৰাফ চেঞ্জ কৰিব লাগে হা নেক্সট প্যাৰাগ্ৰাফ কৰিব লাগে নেক্সট প্যাৰাগ্ৰাফ যদি কৰিব লাগে আমি কি কৰিব লাগিব ইয়াত টেব বুটম আছে টেব বুটমটো প্ৰেছ কৰিব লাগিব টেব বুটম আমি ক'ত পাবা কিবৰ্ডত পাবা হা কিবৰ্ডত ভালকৈ চাই লোৱা বন্ধুসকল এইটো হৈছে কিবৰ্ড ইয়াত টেব বুলি লিখা আছে নহয় এই টেব বুটমটো প্ৰেছ কৰিব লাগিব আমি প্যাৰাগ্ৰাফ চেঞ্জ কৰিব লাগিলে আমি টেব বুটমটো প্ৰেছ কৰিব লাগিব যত আমি এটো কাৰ্সৰ বুলি কও কাৰ্সৰ যত আছে তাত সিগনেল দি আছে নহয় আমি এটা কি কৰিব লাগিব প্যাৰাগ্ৰাফ চেঞ্জ কৰাৰ কাৰণে টেব বুটম এবাৰ প্ৰেছ কৰি লব এনেকি টেব বুটম প্ৰেছ কৰাৰ লগে লগে প্যাৰাগ্ৰাফ চেঞ্জ হৈ আহিব আকৌ এবাৰ যদি লাগে এবাৰ এনেকি প্ৰেছ কৰি দিব হা এতিয়া আমি টেক্সট কেনেকৈ টাইপ কৰিব লাগে containing two or more elements or compounds in any proportion and the components of which can be separated by simple mechanical means বন্ধুসকল এনেকৈ টাইপ কৰিব পাৰিব মই জাস্ট 4-5 লাইন মান টাইপ কৰিলো ইয়াৰ পিছত আমি কি কৰিব লাগিব এতিয়া আমি যদি টেক্সট এডিট কৰিব লাগে ফন্ট কালাৰ যদি চেঞ্জ কৰিব লাগে কেনেকৈ চেঞ্জ কৰিব এইটো আমি কাৰ্সৰ বা বিম বুলি ক'ব পাৰো কাৰ্সৰ বা বিম বুলি ক'ব পাৰো এইটো যেটো বস্তু মুভ হৈ আছে এইটো আমি কাৰ্সৰ বা বিম বুলি কওঁ এই কাৰ্সৰটো ইয়াত আনিব লাগিব ইয়াত অনাৰ পিছত আমি লেফট হ্যান্ড প্ৰেছ কৰি ৰাখিব লাগিব মাউসৰ লেফট হ্যান্ড সাইড কাৰ্সৰ ইয়াত অনা হৈছে নহয় এতিয়া মাউসৰ লেফট হ্যান্ড সাইড আমি কোনটো কও চাই লও আমি এবাৰ মাউসত কেনেকৈ কোনটো আমি লেফট বুটম বুলি কও এবাৰ চাই লব বন্ধুসকল এইটো হৈছে মাউস এইটো হৈছে লেফট বুটম লেফট হ্যান্ড সাইড লেফট বুটম বুলি কোৱাৰ লগে লগে এইটো কি ইউজ কৰিব লাগিব আমি আৰু রাইট বুটম বুলি কোৱাৰ লগে লগে আমি রাইট হ্যান্ড সাইডটো ইউজ কৰিব লাগিব আৰু প্ৰেছ আপ ডাউন কৰিব লাগিলে এই স্ক্ৰল বুটমটো ইউজ কৰিব লাগিব স্ক্ৰল বুটম বুলি কোৱাৰ লগে লগে মনত ৰাখিব বন্ধুসকল এইটো আমি স্ক্ৰল বুটম বুলি কোৱা হয় স্ক্ৰল বাৰ বুলি কোৱা হয় আৰু এইটো হৈছে লেফট হ্যান্ড সাইড লেফট বুটম ৰাইট হ্যান্ড সাইড ৰাইট বুটম এইটো আমি ৰাইট বুটম বুলি কওঁ আৰু এইটো আমি লেফট বুটম বুলি কওঁ প্ৰথমতে কাৰ্সৰ ইয়াত আনি লেফট বুটম প্ৰেছ কৰি ৰাখিব এনেকৈ দবাই ৰখাৰ পিছত এনেকৈ সিলেক্ট কৰি ল'ব লাগিব দবাই ৰাখি আমি ৰাইট সাইডত স্লাইড কৰি আনিব লাগিব এনেকৈ সিলেক্ট কৰি ল'ব লাগিব সিলেক্ট কৰাৰ লগে লগে টেক্সট সিলেক্ট হৈছে এতিয়া আমি টেক্সট কালাৰ যদি চেঞ্জ কৰিব বিচাৰো এনেকৈ ৰেড কালাৰ দিব লাগিলে ৰেড কালাৰ এনেকৈ দিব পাৰিব ৰেড কালাৰ হৈছে নহয় বন্ধুসকল এতিয়া এটো যদি আমি ফন্ট সাইজ ইনক্ৰিজ বা ডিক্ৰিজ কৰিব লাগে মানে ডাঙৰ সৰু যদি কৰিব লাগে এনেকৈ প্ৰথমতে আকৌ সিলেক্ট কৰি ল'ব লাগিব ইয়াত সাইজ আছে ফন্ট সাইজ কিমান ডাঙৰ লাগে কিমান সৰু লাগে এনেকৈ হা এনেকৈ 26 যদি লাগে 26 সিলেক্ট কৰি ল'ব ডাঙৰ হৈ গৈছে নহয় বন্ধুসকল এতিয়া আকৌ যদি এইটো ফন্ট ষ্টাইল চেঞ্জ কৰিব লাগে তথাপিও আমি সিলেক্ট কৰি ল'ব লাগিব মানে আমি সিলেক্ট নকৰাকৈ কোনো কামে কৰিব নোৱাৰো আমি টেক্সট সিলেক্ট নকৰিলে একো কৰিব নোৱাৰে ইয়াৰ কাৰণে আমি কাৰ্সৰ ইয়াত আনি এনেকৈ সিলেক্ট কৰি ল'ব লাগিব সিলেক্ট কৰি লোৱাৰ পিছত ইয়াত দিয়া আছে বি মিন্স বোল্ড আই মিন্স ইটালিক ইউ মিন্স আন্ডাৰলাইন যদি ইয়াত যেটো ওয়ার্ড লিখা আছে এক্সপ্লেনেশন
এই ৱাৰ্ডটো যদি আমি বল্ড কৰিব লাগে এনেকৈ বল্ড কৰিব পাৰে বি সিলেক্ট কৰাৰ লগে লগে বল্ড হৈ গৈছে নহয় বন্ধুসকল আকৌ যদি ইটালিক কৰিব লাগে আই এনেকৈ সিলেক্ট কৰা ইটালিক হ'ব আকৌ যদি ইয়াত আন্ডাৰলাইন দিব লাগে তেনেহ'লে আমি ইউ সিলেক্ট কৰিব লাগিব ইউ মিন্স আন্ডাৰলাইন এনেকৈ আন্ডাৰলাইন হৈছে নহয় বন্ধুসকল বল্ড ইটালিক আৰু আন্ডাৰলাইনো হৈছে আকৌ যদি ইটালিক নালাগে তেনেহ'লে তথাপিও আমি সিলেক্ট কৰি ল'ব লাগিব এনেকৈ সিলেক্ট কৰি লোৱা এতিয়া ইটালিক আই ডি সিলেক্ট কৰা ইয়াত ক্লিক কৰাৰ লগে লগে আই ডি সিলেক্ট হৈ যাব ডি সিলেক্ট হৈ গৈছে নহয় এয়া এতিয়া আমি মেইন টেক্সটটো যদি কালাৰ চেঞ্জ কৰিব লাগে বা ফন্ট ষ্টাইল চেঞ্জ কৰিব লাগে তেনেহ'লে আমি আকৌ ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব এইটো হৈছে কাৰ্সৰ ইয়াত আনি লেফ্ট হেণ্ড সাইড প্ৰেছ কৰি ৰাখিব ইয়াৰ পিছত এনেকৈ আমি লেফ্ট হেণ্ড সাইড মাউচৰ লেফ্ট হেণ্ড সাইড অৰ্থাৎ লেফ্ট বুটন প্ৰেছ কৰি ৰাখি আমি এনেকৈ টানি আনিব লাগিব ৰাইট সাইডত এনেকৈ টানি অনাৰ লগে লগে এইটো সিলেক্ট হৈ গৈছে এতিয়া এইটো যদি আমি কালাৰ চেঞ্জ কৰিব বিচাৰে এনেকৈ কালাৰ চেঞ্জ কৰিব পাৰা পাৰ্পল কালাৰ যদি লাগে পাৰ্পল কালাৰ ল'ব পাৰিব গ্ৰীণ কালাৰ লাগিলে গ্ৰীণ কালাৰ ল'ব পাৰিব এয়া মই গ্ৰীণ কালাৰ চুজ কৰিছোঁ গ্ৰীণ কালাৰ হৈ গৈছে নহয় এতিয়া ইয়াৰ ফন্ট সাইজ যদি ইনক্ৰিজ কৰিব লাগে মানে আখৰৰ সাইজ যদি ডাঙৰ কৰিব লাগে ইয়াত ক্লিক কৰি ইয়াত ফন্ট সাইজ আছে ইয়াত ফন্ট সাইজ 11 হৈ আছিল ইয়াত ক্লিক কৰাৰ পিছত যিমান ডাঙৰ লাগে 16 লাগিলে 16 ল'ব পাৰিবা 18 লাগিলে 18 ল'ব পাৰিবা ডাঙৰ হৈ গৈ আছে নহয় আৰু যদি 14 লাগে 14 ল'ব পাৰিবা মই 16 ল'লোঁ বন্ধুসকল এয়া ডাঙৰ হৈছে নহয় এতিয়া এইটো যদি বল্ড কৰিব লাগে বল্ড কৰিব পাৰা এনেকৈ আকৌ যদি ইটালিক কৰিব লাগে ইটালিক কৰিব পাৰা ইটালিক হৈছে নহয় বন্ধুসকল ইয়াত চাওকচোন এতিয়া ফন্ট ষ্টাইল যদি চেঞ্জ কৰিব লাগে তথাপিও আমি এনেকৈ সিলেক্ট কৰি ল'ব লাগিব সিলেক্ট কৰি লোৱা ইয়াত আছে ফন্ট ষ্টাইল ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত বহুতো ফন্ট ষ্টাইল আছে এভেইলেবল আছে ইয়াত হা আপুনি যেটো ভাল পায় এটো সিলেক্ট কৰি ল'ব পাৰিবা এনেকৈ সিলেক্ট কৰা মই ইয়াত জাস্ট টাইমছ নিউ ৰোমান এটা সিলেক্ট কৰি লৈ আছো এইটো ফন্ট ষ্টাইল মই সিলেক্ট কৰি লৈছো এয়া চাওকচোন চেঞ্জ হৈ গৈছে নহয় এনেকৈ চেঞ্জ কৰিব পাৰিবা চেঞ্জ কৰা হৈছে নহয় এনেকৈ আমি ফন্ট ষ্টাইল চেঞ্জ কৰি টেক্সটটো এডিট কৰিব পৰা যায় এতিয়া এটো যদি কপি কৰিব লাগে আকৌ এটো যদি কপি কৰিব লাগে প্ৰথমতে কাৰ্সৰ ইয়াত আনি এনেকৈ সিলেক্ট কৰি ল'ব লাগিব সিলেক্ট কৰাৰ পিছত এতিয়া আমি কি কৰিব লাগিব ইয়াত কপি অপচন আছে হা কপিত ক্লিক কৰা ক্লিক কপি এতিয়া জট প্ৰেছ কৰিব লাগে ইয়াত কাৰ্সৰ আনি এনেকৈ সিঙ্গেল ক্লিক কৰিব লাগিব ইয়াৰ পিছত পেজ বুটামত ক্লিক কৰি দিব ক্লিক পেজ ইয়া কপি হৈ গৈছে নহয় বন্ধুসকল অলপ দীঘল হৈছে লাইনটো বন্ধুসকল আজিলৈ ইমানে আকৌ নেক্সট পাৰ্টত মই লাহে লাহেকৈ শিকি যাবলৈ চেষ্টা কৰিম নেক্সট পাৰ্টত আৰু কপি কেনেকৈ কৰিব লাগে কাট কেনেকৈ কৰিব লাগে এইবিলাকৰ বিষয়ে ভালকৈ দেখুৱাম আৰু আহি থকা ভিডিঅ'বোৰত মই প্ৰতিটো মেনুৰ বিষয়ে ভালকৈ শিকাম ইয়াত হোম মেনু আছে নহয় হোম মেনুৰ কামবিলাক শিকি আছো এতিয়া আৰু নেক্সট ভিডিঅ'টোত আমি ইনসাৰ্ট মেনু পেজ লেআউট এইবিলাকৰ বিষয়ে এটা এটাকৈ শিকি যাবলৈ চেষ্টা কৰিম আজিলৈ ইমানে বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগিছে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিসকলে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰা হৈছে ধন্যবাদ বন্ধুসকল